ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ ন দিন। আটক ধুনীয়াকৈ সজাই তোলা হৈছে ৰাম মন্দিৰ। কেৱল সজোৱাৰ ক্ষেত্ৰতেই নহয়, নিৰাপত্তাৰ ক্ষেত্ৰতো দিয়া হৈছে গুৰুত্ব। দিনটো সুকলমে পাৰ কৰাত যাতে কোনো সুৰুঙা থাকি নাযায় তাৰ বাবে অতন্ত্ৰ প্ৰহৰী ৰূপত দেখিবলৈ পোৱা গৈছে নিৰাপত্তাত নিয়োজিত প্ৰতিজন লোকক। 22 জানুৱাৰীকলৈ ভাৰত নেপাল সীমান্তত এলাৰ্ট জাৰি। এলাৰ্ট জাৰিৰ পাছতেই পেট্ৰলিঙত নামি পৰিছে উভয় দেশৰ নিৰাপত্তাৰক্ষী। সীমান্তৱৰ্তী লখিমপুৰ জিলাৰ 120 কিলোমিটাৰ অঞ্চল বন্ধু ৰাষ্ট্ৰ নেপালৰ অধীনস্থ। জিলাখনৰ বহুকেইটা উন্মুক্ত প্ৰান্তত বিশেষ সাৱধানতা অৱলম্বন কৰা হৈছে। প্ৰতিগৰাকী লোকক তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে। চিচিটিভিৰ জৰিয়তেও কৰা হৈছে নিৰীক্ষণ। ইফালে অযোধ্যাত নিৰাপত্তাৰ বাবে আৰক্ষীয়ে সাজু কৰিছে উচ্চ ক্ষমতাসম্পন্ন ড্ৰোন। স্থাপন কৰা হৈছে 10,000তকৈও অধিক চিচিটিভি কেমেৰা। উল্লেখ্য যে উত্তৰ প্ৰদেশ আৰক্ষীয়ে সাজু কৰা ড্ৰোনসমূহে ওচৰত উৰি থকা অনুমোদন বহিৰ্ভূত ড্ৰোন চিনাক্ত কৰি নিজৰ নিয়ন্ত্ৰণলৈ আনিব পাৰিব, য'ত ৰিম'ট থকা ব্যক্তিজনৰ কোনো নিয়ন্ত্ৰণ নাথাকিব। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যসূচীৰ বাবে অযোধ্যালৈ আহিব বহু দেশী বিদেশী অতিথি। ভগৱান ৰামৰ বাবে বিভিন্ন প্ৰান্তৰ পৰা প্ৰেৰণ কৰা হৈছে অসংখ্য উপহাৰ। ব্যতিক্ৰমী উপহাৰেৰে অযোধ্যালৈ যাবলৈ সাজু কাশীৰ বিশ্বনাথ ধামৰ বিষয়ববীয়া। ভগৱান শিৱৰ ভক্ত ৰামৰ বাবে উপহাৰস্বৰূপে বিশ্বনাথ ধামৰ পৰা নিয়া হ'ব ত্ৰিশূল, ডম্বৰু, ভস্ম আৰু প্ৰসাদ। একেটা দিনতে অযোধ্যাৰ উপৰিও দেশৰ আন এটা প্ৰান্তত হ'ব শ্ৰীৰামৰ প্ৰাণ প্ৰতিষ্ঠা। ঝাঁচীৰ ঐতিহাসিক সিদ্ধেশ্বৰ মন্দিৰত 22 জানুৱাৰীতে কৰা হ'ব ৰামৰ মূৰ্তিত প্ৰাণ প্ৰতিষ্ঠা। সিদ্ধেশ্বৰ মন্দিৰতো অন্তিম পৰ্যায়ত আছে প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰস্তুতি। 21 জানুৱাৰীত ৰাম মূৰ্তিটো ঝাঁচীৰ প্ৰতিটো উল্লেখনীয় প্ৰান্তত দৰ্শন কৰাই সিদ্ধেশ্বৰ মন্দিৰত প্ৰৱেশ কৰোৱা হ'ব। অযোধ্যাত আয়োজিত এই বিশাল আয়োজন হৈ ৰ'ব ঐতিহাসিক। বানাৰস হিন্দু বিশ্ববিদ্যালয়ৰ পুৰাতত্ব বিভাগে দাবী কৰা অনুসৰি বিগত 400 বছৰে দেশত এনে কোনো ধাৰ্মিক আয়োজন হোৱা নাই। 400 বছৰ পূৰ্বে গয়াৰ বিষ্ণু মন্দিৰ আৰু কাশীৰ বিশ্বনাথ ধামৰ প্ৰতিষ্ঠা হৈছিল একেই ধুমধামেৰে। তাৰ পাছৰ পৰা কোনো ৰজা মহাৰজাৰ দিনতো হোৱা নাছিল এনে অনুষ্ঠান। অযোধ্যাত আয়োজিত বিশেষ দিনটোক লৈ বাঢ়িছে সকলোৰে তৎপৰতা। ঐতিহাসিক ক্ষণৰ সাক্ষী হ'বলৈ সকলোৱে বাট চাই ৰৈছে আগ্ৰহেৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।